Hello everyone, welcome back to our today's session. আজি আমি Indian polity এটা part পঢ়িব যাম। সেইটো হৈছে part 2 of the Indian Constitution and part 2 of the Indian Constitution কি আহে citizenshipৰ বিষয়ে। So আমি চাওঁ citizenshipৰ বিষয়ে and yes এইখিনি টপিক আপোনালোকৰ যিকোনো এক্সামত কাৰণে ৰেলেভেন্ট হয় বিকজ আমি আমাৰ এক্সামৰ সিলেবাস যিকোনো এক্সামৰ সিলেবাসত জিএস পাৰ্টটোত আমি যদি চাবলৈ যাওঁ তাতে ইণ্ডিয়ান পলিটি হওক লাগিলে বিভিন্ন ধৰণৰ সাবজেক্টছ তাতে ইনক্লুড আছে সো ইণ্ডিয়ান পলিটি এজ এ পাৰ্ট হিচাপে এইখিনি সিটিজেনশিপ হওক লাগিলে ফাণ্ডামেণ্টেল ৰাইটছ হওক ফাণ্ডামেণ্টেল ডিউটিজ ডিপিএছপিজ এইখিনি বহুত ইম্পৰ্টেণ্ট হৈ যায় এণ্ড মই ইভেন অভ্যাসৰ যিখিনি কুৱেশ্যনছ দি থাকোঁ ইণ্ডিয়ান পলিটিৰ আপোনালোকক বাৰে কৈ থাকোঁ যে এইখিনি টপিকৰ ওপৰত কুৱেশ্যনছ চোৱাটো বহুত ইম্পৰ্টেণ্ট হয় কাৰণ ইয়াৰ পৰা এটা নহয় এটা কুৱেশ্যন আপোনালোকে ডেফিনেটলি পাবই সো ইয়েছ আমি আজি জানো আহক সিটিজেনশিপৰ বিষয়ে ঠিক আছে সিটিজেনশিপ কিয়নো সিটিজেনশিপৰ বিষয়ে জনাটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় এণ্ড কোনখিনি সিটিজেনছ হয় বা কোনখিনি সিটিজেনছ নহয় তাৰ ওপৰতো চাম ঠিক আছে সো ফাৰ্ষ্ট অফ অল আমাৰ ইণ্ডিয়াত কি কৰিছে ইণ্ডিয়া হেজ টু কাইণ্ডছ অফ পিপল অ'কে সো টু কাইণ্ডছ অফ পিপলত কি আহি যায় সিটিজেন আহি যায় এণ্ড এলিয়েন আহি যায় অ'কে এণ্ড সিটিজেন কোন হয় তেতিয়াহ'লে সিটিজেন যোনে ইয়াৰ ডমিচাইল দেখাব পাৰে ঠিক আছে যোন ইয়াতে অলৰেডি আমাৰ ইণ্ডিয়াৰ মেম্বাৰ হয় ঠিক আছে যিসকলে আমাৰ ইয়াতে মানে বহুত বছৰৰ পৰা অলৰেডি আছে তেওঁলোকৰ পূৰ্বপুৰুষৰ পৰা ধৰি লৈ সকলোবোৰ ইয়াতে আছে ঠিক আছে সো তেওঁলোকে কি হৈ গ'ল তেওঁলোকে মেম্বাৰশ্বিপ হিচাপে যেতিয়া আমাৰ মানে আমি যেনেকৈ পাৰ্মানেণ্ট ৰেচিডেন্স চাৰ্টিফিকেট পাওঁ ঠিক আছে আমি এজ এ চিটিজেন যদি আমাক ডিক্লেয়াৰ কৰি দিয়ে তেতিয়া আমি ভোট দিবলৈ আমি ৰাইট পাওঁ ঠিক আছে সো এইখিনি ৰাইটছখিনিও চিটিজেনছে ইণ্ডিয়ান চিটিজেনছে কি কৰে এনজয় কৰে ওকে সো তাহাঁতে পলিটিকেল ৰাইটছ এণ্ড অল এনজয় কৰে দেন হৈ গ'ল এলিয়েন্স কোন হৈ গ'ল the citizens of some other state ঠিক আছে সো এলিয়েন্স দুটা প্ৰকাৰত হ'ব পাৰে ফ্ৰেণ্ডলি এলিয়েন হ'ব পাৰে এনিমি এলিয়েন হ'ব পাৰে ওকে সো ফ্ৰেণ্ডলি এলিয়েন কোন হ'ব এতিয়া ফ্ৰেণ্ডলি এলিয়েন হয় যিটো কাণ্ট্ৰিৰ লগত আমাৰ যিখন কাণ্ট্ৰিৰ লগত বহুত ভাল এটা ৰিলেশ্যন আছে এণ্ড তেওঁলোকৰ লগত কোনো একো বেয়া মানে ৰিলেশ্যন নাই তেওঁলোকৰ লগত একো ৱাৰ নাই এণ্ড তেওঁলোকৰ দেশৰ মানুহ আমাৰ ইয়াতে আছে এণ্ড আমাৰ ইয়াতে থাকি কিবা কিবি বিজনেছ কৰি আছে বা কিবা কৰি আছে ঠিক আছে সো বাট এওঁলোকে কি হৈ গ'ল এওঁলোকে সেই আৰ্টিকেলছখিনি যিখিনি আমাৰ মানে ৰাইট টু লাইফ পায় বাট দ্য থিং ইজ ডেট কিছুমান আৰ্টিকেল এওঁলোকে মানে ফাণ্ডামেণ্টেল ৰাইটছ এওঁলোকে এনজয় কৰিব নোৱাৰে ঠিক আছে সো এনিমি এলিয়েন্সত আহি যাব আমাৰ সাপোজ এখন কাণ্ট্ৰিৰ লগত বহুত ভাল ঠিক আছে সাপোজ ৰাছিয়াৰ লগত বহুত ভাল এণ্ড তাৰে সেইখন দেশৰে মানুহ যেনিবা আমাৰ ইয়াতে আছে অ'কে সো তাৰপিছত কি হ'ব যদি আমাৰ ৰাছিয়াৰ লগত এটা মানে ৱাৰ হৈ যায় বা কিবা কাৰণত যদি ৰাছিয়াৰ লগত বেয়া হৈ যায় তেন ৱাৰত আছে ঠিক আছে সো তেতিয়া যদি এই পাৰ্টিকুলাৰ পাৰ্চনজন যিজন আমাৰ ইয়াতে আছে ৰাছিয়াৰ পৰা আহি তেওঁ যদি ৰাছিয়াৰ লগত এটা ভাল কানেকশ্যন ৰাখিবলৈ যায় বা বিজনেছৰ ক্ষেত্ৰত যদি তেওঁ ভাল কানেকশ্যন ৰাখিবলৈ যায় তেওঁ আমাৰ ইয়াতে থাকি তেওঁ আমাৰ এনিমি কাণ্ট্ৰিৰ লগতে যদি লাগিবলৈ যায় বা সাপোজ পাকিস্তানৰে কৈছোঁ তেওঁ আমাৰ ইয়াতে থাকি যদি আমাৰ এনিমি কাণ্ট্ৰিৰ লগত সাপোজ ফৰ দি এক্সাম্পল অ'কে ত' লাগিব যায় তেতিয়া কি হৈ যাব তেতিয়া সেই ৰিলেশ্যনটো ৰাখিলে তেওঁ হৈ যাব এনিমি এলিয়েন অ'কে সো তেওঁ কোনো ধৰণৰ ৰাইটছ এনজয় কৰিব নাপায় এণ্ড আৰ্টিকেল 22 তেওঁ এনজয় কৰিবলৈ নাপায় ঠিক আছে সো এইখিনি হৈছে ইন শ্বৰ্ট এক্সাম্পল অ'কে সো লাইক একেবাৰে মানে ইজি এক্সাম্পলটো হৈ গৈছে লাইক পাকিস্তানৰ লগত যদি আমাৰ কিবা ৱাৰ হৈ আছে দেন পাকিস্তানৰ মানুহ যদি ইয়াতে আহি আমাৰ বিজনেছ ইয়াতে থাকি বিজনেছ কৰি আছে বাট ইয়াৰে চিটিজেন নহয় ঠিক আছে সো তেওঁ কি হৈ যাব তেওঁ যদি সেইটো মুহূৰ্তত তেওঁ পাকিস্তানক যদি সাপোৰ্ট কৰি থাকে পাকিস্তানৰ লগত যদি কিবা ইম্পৰ্ট এক্সপৰ্টো কৰি থাকে তেতিয়া তেওঁ হৈ যাব এনিমি এলিয়েন ঠিক আছে সো এটা ফাণ্ডামেণ্টেল ৰাইটছ উইচ আৰ এভেইলেবল ফৰ চিটিজেন সো ফাণ্ডামেণ্টেল ৰাইটছ কি হৈ গৈছে দুটা পাৰ্টত ভাগ কৰি আছে ফাণ্ডামেণ্টেল ৰাইটছ অনলি ফৰ দ্য চিটিজেন এণ্ড ফাণ্ডামেণ্টেল ৰাইটছ ফৰ দ্য বোথ চিটিজেনছ প্লাছ ফৰেনাৰ্ছ অ'কে সো ফাৰ্ষ্টতে চাওঁ আহক
যিখিনি অকল সিটিজেন্সৰ কাৰণে আছে এলিয়েন্সৰ কাৰণে নাই ওকে সো ফাৰ্স্ট আছে আৰ্টিকেল 15 আৰ্টিকেল 15 টো কি হৈ যাব right against discrimination on the grounds of religion race caste sex or place of birth okay so ইয়াতে হৈ গল discriminate কোনো discriminate কৰিব নোৱাৰে আৰু সেই গ্ৰাউন্ডস কিটা দি থোৱা আছে ঠিক আছে গ্ৰাউন্ডস কিটা দিছে যে ৰিলিজনৰ ক্ষেত্ৰত ওকে হিন্দু মুসলিম বুলি কোনো ভেদভাৱ আনিব নোৱাৰে ঠিক আছে ৰেস কাষ্ট সেক্স প্লেস অফ বাৰ্থ ওকে সো এই কিটা হৈ গল গ্ৰাউন্ডস ওকে দেন হৈ গল আৰ্টিকেল 16 আৰ্টিকেল 16 ত কি কৈছে right to equality of opportunity in the matter of public employment so আমাৰ কি হৈছে আমাৰ equality of opportunity আছে কিহৰ ক্ষেত্ৰত public employmentor ক্ষেত্ৰত okay then হৈ গল article 19 right to freedom of speech and expression so আমাৰ কি হৈ গল under article 19 আমাৰ freedom of speech and expression আছে আমি কি কৰিব পাৰো আমি মুভমেন্ট কৰিব পাৰো okay যিকোনো জায়গাত আমি যাব পাৰো মানে okay ঠিক আছে so association form কৰিব পাৰো okay then আমাৰ residence হক লাগিলে আমি যিকোনো ঠাইত থাকিব পাৰো but the thing is that article 19 or under কিছুমান reasonable restrictions আছে and hey reasonable restrictions খিনি আমি সাম fundamental rights or যেটা chapter to সাম তেতি আমি তাৰ ওপৰত ধুনিয়াকৈ ডেফটত চাম ঠিক আছে সো ফৰ্থ হৈ গল কালচাৰাল এণ্ড এডুকেশনাল ৰাইটস why cultural and educational rights and these cultural and educational rights are these come under articles 29 and 30 and yate minority khini ki koribo pare minority khini telokor nijor institution education institution hok lagile thik ase so heblakot teluke nijor hisabe bonabo pare thik ase so ekhini telokor karone rights dise okay then next ho gol these are some of the other rights and privileges yate hisabo right to vote ঠিক আছে right to মানে আমি parliamentar member hobo parim ঠিক আছে right to contest for the membership of the parliament okay yate vote kobo parim kihot election lok sabha hok ba state legislative assembly hok tare election ami participate kobo parim vote dibo parim then amar membership or karone contest kobo parim okay so কি হৈ গল যেতিয়া আমি সিটিজেন হৈ থাকো তেতিয়া আমি এইখিনি রাইট পাই যাও okay then হৈ গল eligibility to hold certain public offices that is president of india vice president of india judges of supreme court so কি হৈ গল আমি সিটিজেন হয় কাৰণে আমাৰ আমি ইন্ডিয়াৰ সিটিজেন হয় কাৰণে আমি এইখিনি eligibility criteria fulfill কৰো okay but the thing is that যিখিনি foreigner হয় যদি foreign country পৰা কোনোবা এজন person যদি আমাৰ ইয়াতে আছে and তেওঁ citizen নহয় তেওঁ তেতিয়া আমাৰ ইয়াতে কি হ'ব তেওঁ president হ'ব নোৱাৰে okay তেওঁ election contest কৰিব নোৱাৰে ঠিক আছে তেওঁ vote দিয়াৰ কোনো right নাই okay so এইখিনি আমাৰ কি হৈ যাব যিখিনি foreigners হয় তেওঁলোকৰ তাত পৰি যাব ঠিক আছে so আমি এইখিনি কি পাও আমি এইখিনি certain political rights পাও okay and এইখিনি আমি avail কৰিব পাৰো ঠিক আছে as a citizen of india so ইয়াতে আসলে ধুনিয়াকৈ briefly আমি discuss কৰিলো citizens আৰু aliens ৰ ওপৰত and citizens এ কোনখিনি indian citizen এ কোনখিনি rights পায় okay and then হৈ গল the constitution deals with the citizenship from article 5 to article 11 okay article 5 ৰ পৰা article 11 ৰ ভিতৰত কি আছে এইখিনি citizenship ৰ article হয় and কৈছে যে constitution or under ekhini article ase and it is under part 2 of the indian constitution okay so however it important hoy thik ase citizenship kuntu part ota hedu important hoy enuka question ahi jabo pare okay then however it contains neither any permanent nor any elaborate provisions in this regard so it only identifies the persons who became citizens of india and so etia ki ho gol ekhini article or under and amar koisle je 26 January 1950 ki ho goisle constitution came into force okay came into force and eto date or pra ঠিক আছে eto date or pra ki ho gol identify কৰে যে আমাৰ ইয়াতে যিখিনি এটো ডেটৰ পৰা মানুহ আছে হেখিনি হৈ গল ইন্ডিয়াৰ সিটিজেন ঠিক আছে so according to the constitution of india the following
four categories of persons became the citizen of India at the commencement, that is 26 January 1950. And yate ki ho gol kun gida four category ahi gol he gida amar article 5 article 6 7 8 ei gida mention kora ase thik ase article 5 ot ki ase a person who had its domicile in India domicile মানে মই ইয়াতে থকা মানুহ মোৰ পূৰ্বপুৰুষ ইয়াতে আছে মই ইয়াতে জন্ম হৈছো ঠিক আছে মই যত আছো মোৰ হেতু হৈছে মোৰ পার্মানেন্ট এড্ৰেছ ঠিক আছে মোৰ পার্মানেন্ট ৰেসিডেন্স ঠিক আছে সো হেতু মানে a person who had his domicile in India and also fulfilled any one of the three conditions কৈছে ঠিক আছে তেওঁ domicile in India বুলিও ক'লে but তেওঁ তিনিটা কন্ডিশনৰ পাছ ভিতৰত যিকোনো এটা কন্ডিশন ফুলফিল কৰাৰ কথা কৈছে সো এই তিনিটা কন্ডিশনত কি কি হে if he was born in India or if either of his parents was born in India ঠিক আছে সো ফার্স্টত কি আহি গল মানে মই সাপোজ মই এতে ইন্ডিয়াতে born হৈছো নহলে either of my parents ঠিক আছে born in India okay or if he has been ordinarily resident in India for 5 years immediately before the commencement of the constitution. So commencement of the constitution that means 26 January 1950. 26 January 1950 par ki koise jodi 5 বছৰ কাৰণে ইয়াতে আছে ordinarily ঠিক আছে তেওঁ কি হৈ গল তেওঁ ইন্ডিয়াৰ সিটিজেন হৈ গল and এটো কোনটো ডেটৰ কথা কৈছে এটো কৈছে 26 January 1950 ঠিক আছে এটা প্রেজেন্ট 2026 এর কথা কোয়া নাই ঠিক আছে দেন হৈ গল আর্টিকেল 6 আর্টিকেল 6 এত কি আছে a person who migrated to India from Pakistan became an Indian citizen ইয়াতে কি হৈ গল কোন মাইগ্রেট কৰিছে ইন্ডিয়াৰ পৰা ইন্ডিয়ালে আহিছে কৰ পৰা পাকিস্তানৰ পৰা ঠিক আছে পাকিস্তানৰ পৰা যিসকল মানুহ ইন্ডিয়ালে আহিছে তেওঁলোকক ইন্ডিয়ান সিটিজেন বুলি কোৱা যাব but তাতো কন্ডিশনস আছে কন্ডিশনস লাইক if he or either of his parents or any of his grandparents was born in undivided India and also fulfill any one of the two categories undivided India মানে যেতিয়া আমাৰ ইন্ডিয়া ইন্ডিপেন্ডেন্ট হোৱা নাছিলে that means 1947 এৰ আগত ঠিক আছে 15 আগষ্ট 1947 এৰ আগৰ কথা ঠিক আছে so hetu সময় যদি তেওঁৰ parents ঠিক আছে if he or either of his parents তেওঁ নহলে তেওঁৰ যি parents যি কোনো তেওঁৰ দেউতাক হওক বা মাক হওক নহলে তেওঁলোকৰ গ্ৰ্যান্ড পেৰেন্টস হওক লাগিলে হে আনডিভাইডেড ইন্ডিয়া সময় যদি born আসলে তেতিয়া তেওঁলোকে কি হল ইন্ডিয়ান সিটিজেনশিপ পাবো বাট তাতে দুটা কন্ডিশন আছে ঠিক আছে এই কন্ডিশন দুটা ফুলফিল কৰিব লাগিব কৈছে ঠিক আছে so condition দুটাৰ ভিতৰত any one of the two conditioner ভিতৰত এটা condition fulfill কৰিব লাগিব so ইয়াতে কি দিছে in case he migrated to India before July 1948 so কৈছে যে migrated to India that means পাকিস্তানৰ পৰা ইন্ডিয়া আহিলে but কোনটো ডেটত 19 July 1948 okay then হৈ গল he had been ordinary resident in India since the date of his migration so 19 July 1948 এর আগত যদি তেওঁ আহিছে and ইয়াতে ইন্ডিয়াত আছে okay ordinarily resident in India বুলি কৈছে যেটো সময় আহিছে তেওঁ ঠিক আছে then হৈ গল in case he migrated to India on or after 19 July 1948 ঠিক আছে so ইয়াতে কৈছে যে on or after that means 19 July 1948 নহলে 19 July 1948 এর পাছত যদি ইন্ডিয়ালে আহিছে he has been registered as a citizen of India তেতিয়া কি হৈ যাব ৰেজিস্টাৰ কৰিব লাগিব citizen of মানে ইন্ডিয়াৰ citizen হিচাপে ঠিক আছে but a person could be registered only if he had been resident in India for 6 months so ইয়াৰ পাছত আহিলে just register কৰিলে নহব ইন্ডিয়া তেওঁ 6 মাহ 6 মাহ মানে থকাৰ হে প্রুফটো দিব লাগিব ঠিক আছে তেওঁ যদি হে 6 মাহ আছে তেতিয়া কি হৈ যাব the date of his application so application date যেটো যাব ডেট দিছে তেতিয়া চাব মানে তেওঁ অলৰেডি 6 মাহ আছানে নাই ঠিক আছে সো এখিনি হৈ গল আৰ্টিকেল 6 এর আন্ডার আছে মেইনলি আৰ্টিকেল 6 এর কি কয়
ইণ্ডিয়ালৈ যিখিনি পাকিস্তানৰ পৰা মাইগ্ৰেট হৈছিলে সেইখিনি সিটিজেন হ'ব পাৰে বাট তাতে কি হৈ গ'ল তাতে সাৰ্টেন কন্ডিশনছ আছে এণ্ড সেই কন্ডিশনৰ ভিতৰত যিকোনো এটা কন্ডিশন কি কৰিব লাগিব ফুলফিল কৰিব লাগিব সেই কন্ডিশন এটা কন্ডিশন হৈছে যে তেওঁলোক যদি 19 জুলাই 1948 ৰ আগত আহে তেওঁলোক তেতিয়া কি হৈ যাব তেওঁলোক তেতিয়া সিটিজেন হিচাপে তেওঁলোকক ঘোষিত কৰিব ঠিক আছে আৰু তেওঁলোক যদি পাছত আহে 19 জুলাই 1948 ৰ পাছত আহে তেতিয়া কি হৈ যাব তেওঁলোকে ৰেজিষ্টাৰ কৰিব লাগিব এণ্ড ৰেজিষ্টাৰ কৰাৰ পৰা কি হৈ যাব সমা তেওঁলোক আছে নে নাই হেতু চাব ওকে নেক্সট হৈ গ'ল আৰ্টিকল 7 এণ্ড আৰ্টিকল 7 ত কি কৈছে এতিয়া আৰ্টিকল 6 তো ক'লে পাকিস্তানৰ পৰা ইণ্ডিয়ালৈ আহা বাট আৰ্টিকল 7 ত কৈছে মাইগ্ৰেটেড টু পাকিস্তান ফ্ৰম ইণ্ডিয়া ঠিক আছে যি সকল মানুহে ইণ্ডিয়া মানে চুজ কৰা নাছিলে তেওঁলোকে পাকিস্তান চুজ কৰিছিলে ঠিক আছে সো তেওঁলোক কি হৈ গ'ল পাকিস্তান যি সকল মানুহ গৈছিলে আফটাৰ 1st মাৰ্চ 1947 So 1st March 1947 or pasot jikhini goisile but later had returned to India for resettlement and so ako pasot ki hogol gusi abo bisarile India le kyo karon tate sage Pakistanot teolok bhalke thakibo পৰা নাছিলে তেওঁলোকে হেখিনি ৰাইটস এনজয় কৰিব পৰা নাছিলে সো তেওঁলোকৰ যেতিয়া হে প্ৰবলেমছ কিনি ফেস কৰিছিলে তেওঁলোকে আকৌ আহিব বিচাৰিছিলে ইণ্ডিয়ালে So India thakibo bisarisile thik ase so for this he had to be a resident in India for 6 months preceding the date of his application for registration so etu kare ki hoy jabo tenake application for registration koribo lebo registration purpose teo as an Indian citizen hisabe jodi teo mane ghokito koribo lage teo register koribo lebo te application koribo lebo and teo 6 months or kare teo thakibo lagibo thik ase etu hoise tetiare 1947 or kotha thik ase Then হৈ গ'ল Article 8. Article 8 ত কি হ'ব a person who or any of whose parents or grandparents was born in undivided India. কৈছে ঠিক আছে এজন পারসনৰ কি হৈ গ'ল parents হক লাগিলে নহলে grandparents হক লাগিলে যিকোনো এজন যদি undivided India জন্ম হৈছে but who is ordinarily residing outside India but মানে ordinarily কি কৈছে all of them কাৰে কি কৈছে ইন্ডিয়াৰ বাহিৰত আছে shall become an Indian citizen তেও Indian citizen হ'ব পাৰে but under certain conditions ইয়াতে কৈছে যে if he has been registered as citizen of India by the diplomatic or consular representative of India in the country of his register so তেও কি হৈ যাব তেও register কৰিব লাগিব whether before or after the commencement of the constitution so The commencement of the constitution ketia asile hetu asile 26 January 1950 so before 26 January 1950 নহলে 26 January 1950 pasot thik ase teo holo teo register koribo lagibo okay কারণ কিছুমান কামৰ সূত্ৰে বাহিৰত থাকে ঠিক আছে সো যেতি আমাৰ ব্ৰিটিছ আছিল ব্ৰিটিছাৰ্ছৰ যেতি ৰুল হৈ আছিল হেতু সময়ত কি কৰিছিল হেতু সময়ত লেবাৰ্স হাইলি মানে লেবাৰ্সক তেওঁলোকে কি কৰিছিলে বা বেলেগ দেশত লৈ গৈছিলে ঠিক আছে কামৰ সূত্ৰে ৰাখিছিলে এন কামৰ সূত্ৰে যেতিয়া তাতে তেওঁলোক আছিলে তেওঁলোক সোনকালে আহিব পৰা নাছিলে বাট পাছত যেতিয়া আমাৰ মানে ইণ্ডিয়ান কনস্টিটিউশন কমেন্সমেন্ট হৈ গল কি when the Indian constitution came into force তেতিয়া কি হৈ যাব তেতিয়া অলৰেডি তেওঁলোকে ভাবিলে যে নহয় এতিয়া আমি কেনেকে সিটিজেনশিপ পাম আমাকটো সিটিজেনশিপ লাগে আমি ওটো ভাৰতবৰ্ষৰে মানুহ হয় ভাৰতবৰ্ষৰ নাগৰিক হয় সো তেতিয়া তেওঁলোকে আহি মানে register কৰিব লাগিছিল ঠিক আছে so other constitutional provisions with respect to the citizenship so citizenship or ক্ষেত্ৰত কিছুমান আৰু provisions আছে ঠিক আছে আমি হেখিনি চাও হক article 19 ত কি কয় no person shall be a citizen of India or be deemed to be a citizen of India if he has voluntarily acquired the citizenship of any foreign state so যদি voluntarily কি কৰিছে যদি মানে temporarily যদি any foreign state or যদি মানে citizenship acquire কৰিছে তেতিয়া কি হৈ যাব হে পাৰসনজন কি হৈ যাব ইণ্ডিয়াৰ সিটিজেন নহয় ঠিক আছে দেন হৈ গল article 10 article 10 ত কি কয় every person who is or is deemed to be a citizen of India shall continue to be such citizen subject to the provisions of any law made by the parliament
সো কি হৈ যাব এইখিনি সিটিজেনশিপৰ ক্ষেত্ৰত প্ৰভিজনস বা ল খিনি কোনে বনাব সেইখিনি পাৰ্লিমেন্টে বনাব ঠিক আছে সো জুনে ইণ্ডিয়াৰ সিটিজেন হ'ব বিচাৰিছে বা কন্টিনিউ মানে ইণ্ডিয়ান সিটিজেন হিচাপে কন্টিনিউ কৰিব বিচাৰিছে তেতিয়া কি হৈ যাব হে যিখিনি প্ৰভিজনস বনাব পাৰ্লিমেন্টে সেইখিনি ফলো কৰিব লাগিব এন্ড সেইখিনি প্ৰভিজনসও বনাব অলৰেডি পাৰ্লিমেন্টে বনাব আৰ্টিকেল 10 ৰ আন্ডাৰত আছে এন্ড আৰ্টিকেল 9 ৰ আন্ডাৰ কি আছে যিখিনি মানুহ অলৰেডি ভলান্টাৰিলি বেলেগৰ সিটিজেনশিপ বেলেগ দেশৰ সিটিজেনশিপ একুৱায়াৰ কৰিছে দেন তেওঁলোক আমাৰ ইণ্ডিয়াৰ সিটিজেন হ'ব নোৱাৰে ঠিক আছে নো পাৰসন শেল বি এ সিটিজেন অফ ইণ্ডিয়া ওকে নেক্সট হ'ল আৰ্টিকেল 11 ত কি আহিছে Parliament shall have the power to make any provision with respect to the acquisition and termination of citizenship and all other matters relating to the citizenship. So, কি হৈছে পাৰ্লিমেন্টৰ ওচৰত পাৱাৰ আছে আমাৰ যদি সিটিজেনশিপ ইণ্ডিয়ান সিটিজেনশিপ লাগে বা আমি যদি টাৰ্মিনেট কৰিব বিচাৰিছো ইন কেস আমি যদি বেলেগ দেশত আমি যদি থাকিব বিচাৰিছো ইয়াৰ পৰা আমি বেলেগ দেশলৈ গুচি যাব বিচাৰিছো বেলেগ দেশৰ সিটিজেনশিপ লাগে আমাক দেন তেতিয়া কি হৈ যাব তেতিয়া আমাৰ সেই দুটা পাৰপাসতে একুইজিশন আৰু টাৰ্মিনেশন সেই দুটা ক্ষেত্ৰতে কি হৈ যাব ইণ্ডিয়ান পাৰ্লিমেন্টক পুৰা পাৱাৰ দি থোৱা আছে এণ্ড ইণ্ডিয়ান পাৰ্লিমেন্ট উইল মেক প্ৰভিজন এণ্ড উইল ডিসাইড ওকে সো হেতু হৈ গল আৰ্টিকেল 11 ৰ আন্ডাৰত আহি যাব ঠিক আছে সো দেন হৈ গল সিটিজেনশিপ এক্ট 1955 The Citizenship Act 1955 it provides for acquisition and loss of citizenship after the commencement of the Constitution. So commencement of the Constitution barabadi kori ahisu 26 January 1950 ঠিক আছে so 26 January 1950 pasot ki ho jabo Citizenship Act 1955 anisile and yate ki kori dise yate ase je ji mane amar kisuman হেৰি আছে এটো কি বুলি কয় ইয়াৰ ভিতৰতে আছে একুইজিশন হক লাগিলে মানে লস অফ সিটিজেনশিপ বা টাৰ্মিনেশন অফ সিটিজেনশিপে হক লাগিলে এই গুটেখিনি আমাৰ সিটিজেনশিপ এক্ট 1955 ৰ আন্ডাৰত আছে ঠিক আছে সো তাতে কি কয় তাতে একুইজিশন অফ সিটিজেনশিপৰ কথা কয় সিটিজেনশিপ আমি কেনেকৈ একুৱায়াৰ কৰিব পাৰিম বাই বাৰ্থ বাই ডিসেন্ট ঠিক আছে বাই নেচাৰালাইজেশন প্ৰসেস বাই ৰেজিষ্ট্ৰেচন ওকে বাই ইনকৰ্পোৰেচন অফ টেৰিটৰি হৈ গল যিকোনো মানে লাইক পণ্ডিচেৰী ফৰ এক্সাম্পল পণ্ডিচেৰীতে কি আছিল পণ্ডিচেৰীত আমাৰ মানে ইণ্ডিয়ানছখিনিৰ ৰুল নাছিলে ঠিক আছে তো পণ্ডিচেৰী যেতিয়া আমাৰ ইণ্ডিয়াত ইনক্লুড হ'ব বিচাৰিছিলে তে তেওঁলোক কি আছিল তেওঁলোক অলৰেডি ফৰেনাৰ্ছ এণ্ড ফৰেনাৰ্ছখিনি যদি আমাৰ ইণ্ডিয়াত আহিব বিচাৰে সেইখন ফৰেন মানে টেৰিটৰি যদি আহিব বিচাৰে ঠিক আছে সো তেতিয়া কি হৈ যাব তেতিয়া সেই সিটিজেনশিপৰ ওপৰটো ডিসাইড কৰিব সেই সিটিজেনশিপ এক্ট 1955 ৰ আন্ডাৰত গুটেখিনি লিখি থোৱা আছে এণ্ড পাৰ্লিমেন্ট উইল ডিসাইড ওকে সো ইণ্ডিয়া যদি যিকোনো টেৰিটৰি মানে একুৱায়াৰ কৰে তাৰ ওপৰটো আহিব ঠিক আছে সো হেতু হৈ গল ফাৰ্স্ট হৈ গল বাই বাৰ্থ যদি হয় তেতিয়া কেনেকৈ হ'ব পাৰিব ওকে মই ইয়াতে জন্ম হৈছো মই আজি ইয়াতে জন্ম হৈছো এণ্ড মই ইয়াৰে সিটিজেনশিপ পাব লাগিব তেনেকৈ কোনো নহব ইয়াতে কিছুমান সাৰ্টেন ৰুলছ আছে সেইখিনি ফলো কৰিব লাগিব ঠিক আছে এ পাৰসন বৰ্ন ইন ইণ্ডিয়া অন অৰ আফটাৰ 26 জানুৱাৰী 1950 ইয়াতে 26 জানুৱাৰী এইকেইটা ডেটে কিয় লৈছে কাৰণ এইটো সময়ত কি হৈছে হিউজ মাসেস were running from here and there like তেওঁলোকে বহুত মানুহে ডিসাইড কৰিব পৰা নাছিলে যে তেওঁলোকে পাকিস্তান যাব নে তেওঁলোক ইণ্ডিয়াত থাকিব নে তেওঁলোক বেলেগ দেশত যাব ঠিক আছে সো যেতিয়া আমাৰ মানে ভাৰতবৰ্ষ ইন্ডিপেন্ডেন্স হ'ল যেতিয়া বৰ্ডাৰ একেবাৰে ষ্ট্ৰিক্ট হৈ গ'ল তেতিয়া কি হৈ গ'ল তেতিয়া অলৰেডি যিখিনি মানুহ পাকিস্তানত গ'ল কিছুমান মানুহে ভাবিলে যে নহয় আমি এতিয়া ইণ্ডিয়াত আহিম সো সেইটো টাইমত কি হৈ গ'ল মোৰ মা দেউতা আছে পাকিস্তানত মই আছো ইয়াত ঠিক আছে মই তাতে যাব বিচাৰিছো বাট মোৰ ল'ৰাছলি ইয়াতে জন্ম হৈ গ'ল মই তাৰে মানুহ হয় কিন্তু মোৰ ল'ৰাছলি ইয়াতে জন্ম হৈ গ'ল সো তেনেকুৱা মানুহৰ ম্যাক্সিমামৰ প্ৰবলেম হ'ল ঠিক আছে সো বাই বাৰ্থৰ ক্ষেত্ৰত কৈছে যে পাৰসন বৰ্ন ইন ইণ্ডিয়া অন অৰ আফটাৰ 26 জানুৱাৰী 1950 বাট বিফৰ 1 জুলাই 1987 ইজ এ সিটিজেন অফ ইণ্ডিয়া বাই বাৰ্থ কৈছে irrespective of the nationality of his parents তেওঁলোকৰ নেশ্যনেলিটি পেৰেণ্টছৰ নেশ্যনেলিটি মতলব নাই কৈছে বাট কি হৈ যাব এজ এ বাই বাৰ্থ হিচাপে যদি তোমাক সিটিজেনশিপ মানে বুলি ইণ্ডিয়াৰ সিটিজেন যদি ঘোষিত কৰে তেতিয়া হ'ব লাগিব তোমাৰ 26 জানুৱাৰী 1950 নহলে 1 জুলাই 1987 ৰ আগত জন্ম ঠিক আছে
A person born in India on or after 1st July 1987 considered citizen only if either of his parents is a citizen of India at the time of his birth. ঠিক আছে এতিয়া আহি গল ইয়াৰ পাছত যদি হৈ যায় তেতিয়া কি হৈ যাব either of his parents কি হৈ যাব কোনবা মাক নহলে দেউতাক ঠিক আছে কি হৈ যাব লাগিব ইণ্ডিয়াৰ citizen হ'ব লাগিব okay then born in India on or after December 3 2004 are considered citizens of India only if both of their parents are citizens of India or one of whose parents is a citizen of India কৈছে যে যদি 3rd December 2004 ৰ পাছত যদি জন্ম হৈছে তেতিয়া কি হৈ যাব লাগিব তেতিয়া তেওঁৰ both parents India citizen হ'ব লাগিব নহলে one of whose parents is a citizen of India ঠিক আছে so এতিয়া আমি সাম by descent okay by descent মানে হৈ গল descent মানে কি হৈ যাব descent মানে হৈছে যি সকল মানুহ ইণ্ডিয়াৰ হয় বা তেওঁলোক বাহিৰত থাকে ঠিক আছে so বাহিৰত যদি থাকে তেওঁলোকৰ parents already Indian citizen হয় বাহিৰত থাকে বা তেওঁলোকৰ ল'ৰাছলি কি হৈ গল ল'ৰাছলি বাহিৰত foreign country জন্ম হল so এই ল'ৰাছলি কি লাগে এতিয়া ইণ্ডিয়াৰ citizen লাগে so হেতু হিচাপত আমি blood line হিচাপত চাবলৈ গলে ইয়াতে কি হৈ যাব a person born outside India যদি ইণ্ডিয়াৰ বাহিৰত born হৈছে on or after 26 January 1950 then কি হৈ যাব তেওঁ ইণ্ডিয়াৰ citizen পাব but ইয়াতে কি কৈছে before 10 December 1992 ঠিক আছে on or after 26 January 1950 and before 10 December 1992 তেতিয়া কি হৈ যাব তেতিয়া ইণ্ডিয়াৰ citizen হিচাপে তেওঁ কনসিডাৰ কৰিব but তেওঁৰ যিকোনো এজন parents তেওঁৰ মেইনলি father কি হ'ব লাগিব father Indian citizen হ'ব লাগিব and এটো proof কৰিব লাগিব okay then হৈ যাব born outside India on or after 10 December 1992 considered a citizen যদি 26 January 1950 আগত বা পিছত নহয় তেতিয়া কি হৈ যাব লাগিব ইয়াতে কৈছে যে 1992 পাছত ঠিক আছে 10 December 1992 পাছত যদি তেওঁ born হৈছে তেতিয়া কি হ'ব লাগিব তেওঁৰ both parents father and mother both should be citizen of India okay then third to হৈ গল third December 2004 onwards যদি কোনোবা যদি এটা born হৈছে and তেওঁক যদি লাগে Indian citizenship তেতিয়া তেওঁ Indian citizenship নাপায় ঠিক আছে person born outside India 3rd December 2004 তেতিয়া তেওঁ Indian citizenship নাপায় বুলি কৈছে ঠিক আছে so by descent ক্ষেত্ৰত হৈ গল so আমি কি কৰিম আমি ইমান লেন্ডি ক্লাছটো ইমান লেন্ডি নাৰাখো ওকে অলপ সৰুকে ৰাখিম কি কৰিম বাকি আমি কি বাকি নেক্সট যিটা টপিক আছে লাইক বাই ৰেজিষ্ট্ৰেচন প্ৰসেস বাই naturalization process লাইক বাই acquiring foreign territory ঠিক আছে so হেখিনি আমি লাষ্টত পাতিম and next ক্লাছত আৰু আমি লস অফ সিটিজেনশিপৰ ওপৰত পাতিম next ক্লাছত ঠিক আছে so আমাৰ আউট টপিক থাকি যাব হেতু হৈছে লস অফ সিটিজেনশিপ and তেতিয়া আমি নেক্সট ক্লাছত কিছুমান কোৱেশ্চনছ ফ্ৰেম কৰি আনিম আপোনালোকে কোৱেশ্চনছ খিনি অ্যাটেম্প কৰিব ট্ৰাই কৰিব and ইয়াৰ পৰা মেইন মোস্ট প্ৰবেবল কোৱেশ্চন হৈ গল ইমান মানে ডেটছৰ ওপৰত কোৱেশ্চন আমি সৰুকুৰা এক্সাম বিলাকত দেখিবলৈ নাপাও কিন্তু আৰ্টিকেলৰ ওপৰত কোৱেশ্চন আমি দেখিবলৈ পাম সো আৰ্টিকেলৰ ওপৰত কোৱেশ্চন দুটামান লৈ আহিম আপোনালোকে প্ৰেক্টিস কৰিব পাৰিব and yes IBS সেশনটো সিটিজেনশিপৰ যদি কি আৰ্টিকেলৰ ওপৰত অলৰেডি মই আগতেও দি গৈছো বাট ষ্টিল মই আকৌ লৈ আহিম ঠিক আছে ইণ্ডিয়ান পলিটিৰ যেতিয়া IBS সেশনটো আনিম তাতে সিটিজেনশিপৰ ওপৰত আৰ্টিকেলৰ কোৱেশ্চন লৈ আহিম and thank you so much do subscribe to InExam যদি কিবা প্ৰবলেম থাকে দেন আমাৰ কমেন্ট সেকশনত গৈ জনাই দিব ঠিক আছে আমি we will try to reach okay so yes সদায় ভালকৈ পঢ়িব যাতে যিকোনো এক্সামৰ কাৰণে আপোনালোকে প্ৰিপেয়াৰ হৈ থাকিব পাৰে এইখিনি টপিক বহুত ইম্পৰ্টেন্ট হয় ঠিক আছে thank you so much do subscribe to InExam